নমস্কাৰ বন্ধুসকল, মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো বৰ বিশেষ বেলেগ একো নাই বাৰু, তথাপিও মানে বহুত আচৰিত বস্তু এটা দেখাম। এনেকৈতো শুনিছেও চাগে, বহুত ডিস্কভাৰী দেখিছেও চাগে, কিন্তু সঁচা সঁচিকৈ মানে ডিস্কভাৰীত দেখিছে যদিও প্ৰমাণৰ সৈতে নাই দেখা চাগে। মই আজি দেখাম আমাৰ বাৰীৰ পিছফালে মানে সৰু গছ পুলি এটাত চৰাইবাহ এটা আছে। বৰ আচৰিত ধৰণৰ মানে চাবলগীয়া চৰাইবাহ, আৰু চৰাইবাহটো বহুত দেখিছে আপোনালোকে, সেনেকুৱা ধৰণৰ নাই দেখা চাগে। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, দেখিব চৰাই পোৱালি সৈতে একেবাৰে আচৰিত, ইমান আচৰিত ধৰণৰ আছে দেখিলে বিশ্বাসেই নহ'ব। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। আমাৰ বাৰীৰ পিছফালে তামোল পুলিখিনিৰ মাজত সৰু গছৰ পুলি এটাত চৰাইবাহ এটা আছে। চৰাইবাহটো এইকাৰণে দেখাইছোঁ, চৰাইবাহটো বহুতেই দেখিছে চাগে, তথাপিও চৰাইবাহটো এইকাৰণে দেখাইছোঁ যে ইমান ধুনীয়াকৈ, ইমান আচৰিত ধৰণৰ মানুহৰ লিখীয়াকৈ ইমান ধুনীয়া পাতেৰে চিলাই কৰি বনাইছে চৰাইবাহটো। মই দেখাই আছোঁ। এই চব বেছি মাটিৰ পৰা প্ৰায় ৩-৪ ফুটমান ওপৰত। সাপে চাপে নেখালে ভগৱান, দেখিলে মানুহে গমেই নাপাব। বহুত কিবা কিবি ডিস্কভাৰী চেনেলত দেখিছে চাগে এনেকুৱা চৰাইবাহ, এনেকুৱা ধুনীয়াকৈ পাতবোৰ চিলাই কৰি বনাইছে চব। ইয়াত পোৱালিও আছে। মই বৰকৈ আমনি কৰিব বিচৰা নাই, আৰু মাককেইজনী চিঞৰি আছে, আপোনালোকে শুনি পাইছে চাগে, টিক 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 টিককৈ চাব। এয়া হয়, মই বাঁহটোৰ ওচৰলৈ আহিছোঁ, এতিয়া আৰু চিঞৰিছে। ইয়াৰ ভিতৰত পোৱালিও আছে। আমনি কৰিব বিচৰা নাই, তথাপিও আপোনালোকক দেখাওঁ বুলি অকণমান হিলাই দিলে। এইকেইটা পোৱালিকেইটা হয়, কেনেকৈ আঁৰ কৰিছে। তো আমনি কৰিব বিচৰা নাই মই বৰকৈ। এইয়া ভিতৰত এইকেইটা বেচেৰাকেইটা। ইয়াত আছে ভিতৰত, এইকেইটা চাব দেই, এইকেইটা মাইকত কেনেকৈ আঁৰ কৰিছে, ভাবিছে চাগে মাক আহিছে নেকি বুলি। এইকেইটা পোৱালিকেইটা ইয়াত আছে তলত, এইবোৰ মোক আঁ কৰিছে বেচেৰাকেইটা। ইমান ধুনীয়াকৈ বনাই ৰাখিছে চক, ইমান ধুনীয়াকৈ বনাই ৰাখিছে, ওপৰৰ পৰা পানীও নপৰে, ফাটিও নাযায়, ইমান ধুনীয়াকৈ, ইমান আৰামত আছে পোৱালিকেইটা। মই বৰ বেছিকৈ আমনি কৰিব বিচৰা নাই সিহঁতক, বেচেৰা পোৱালিকেইটাক। ভিডিঅ'টো চাই কেনেকৈ পালে জনাব নাপাহৰিব।